বিগত বৰ্ষত বলিউডত তুলপাৰ লগোৱা এক খবৰ। বলিউডৰ বাদশ্বাহ শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানক ড্ৰাগছ সংক্ৰান্তত গ্ৰেপ্তাৰ। বলিউড আৰু ড্ৰাগছ যেন এক নেৰানেপেৰা সম্পৰ্ক। বিগত সময়বোৰত ড্ৰাগছ আৰু বলিউডৰ ষ্টাৰসকলৰ এনে বহু কাহিনীয়ে গৰম কৰি ৰাখিছিল মনোৰঞ্জনৰ জগতখন। আৰু যেন সাৰি নগ'ল ষ্টাৰ কিড আৰিয়ান খানো। আৰিয়ানৰ গ্ৰেপ্তাৰে চকুৰ টোপনি কাঢ়িলে পিতৃ মাতৃৰ। অৱশেষত আহিল ভাল খবৰটো। দুখমুক্ত হল বলিউডৰ কিং খান শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খান। এন চি বিয়ে আজি দাখিল কৰা চাৰ্জশ্বীটত ক্লিন চিট দিয়া হল আৰিয়ান খানক। এন চি বিয়ে 6000 পৃষ্ঠাৰ চাৰ্জশ্বীট দাখিল কৰে। কোনো উপযুক্ত তথ্য প্ৰমাণ নথকাৰ বাবে আৰিয়ান খান সহিতে 6 অভিযুক্তক ক্লিন চিট দিয়া হয়। উল্লেখযোগ্য যে যোৱা বৰ্ষৰ 3 অক্টোবৰত জাহাজত পাৰ্টি কৰি থকাৰ সময়তে আৰিয়ান খানক ড্ৰাগছ সংক্ৰান্তত এন চি বিয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু প্ৰায় 4 সপ্তাহ শ্বাহৰুখ খান পুত্ৰ আৰিয়ান খানে কাৰাগাৰত কটোৱাৰ পিছত বম্বে হাইকোৰ্টৰ পৰা জামিন লাভ কৰিছিল। আৰিয়ান খানক 30 অক্টোবৰত কাৰাগাৰৰ পৰা মুকলি কৰি দিয়া হৈছিল। এন চি বিয়ে আৰিয়ানৰ ওপৰত ড্ৰাগছ সেৱন আৰু আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ চক্ৰৰ লগত জড়িত থকাৰ অভিযোগ আনিছিল। প্ৰথমে এন চি বি মুম্বাইয়ে তদন্ত কৰি আছিল যদিও পৰৱৰ্তী সময়ত এন চি বিৰ এছ আই টি গোটে নিৰপেক্ষভাৱে এই কেছৰ তদন্ত কৰি অৱশেষত উপযুক্ত তথ্য প্ৰমাণৰ অভাৱত আৰিয়ান খান সহিতে 6 অভিযুক্তক আজি ক্লিন চিট দিয়ে। নিশ্চয়কৈ এই খবৰে এতিয়া হাঁহি বিৰিঙাইছে শ্বাহৰুখ অনুৰাগীৰ লগতে মনোৰঞ্জনৰ জগতখনত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।